Roboti is a biroti passot or prohongo who say Russia, Ukraine or Jutto. Are e Juttoi, assaulted Tritio, Biso Zutor, Ahonka, Aniseniki. Did you cotato who say J Ukraine or Russia, a Jutto, assaulted Russia, Bisariseki? Hiata cotarupuri. Amise to Koygoes, who say Ukrainian Hokti Hali, Keneko Hopole Paris, Sakania Probeo, Amidekusu, by Itios Hito Russia, Bukondo, Ukraine, Jutto, but that Zedu Bisron Corse, Akroman Corse, could get. তার পৰা এটা কথা অন্তত প্ৰমাণিত হৈছে যে অখিমৰা কাৰবাৰ হাতটো আছে ইউক্রেনৰ গতি এই গুটে কথাখিনি যে ৰাছিয়া আসলতে বিচাৰিছে কি বা এই যুদ্ধ যদি এনে ধৰণে গৈ থাকে তৃতীয় বিশ্ব যদি হয় তেতিয়াহে ভাৰতৰ কি ভূমিকা হ'ব পাৰে কিমান ক্ষতিগ্ৰস্ত হ'ম গতি এই সকলোবোৰ সামৰিম আমি দ্বিতীয় বিশ্ব যুদ্ধলে ক্ষতিগ্ৰস্ত কি হ'ব সেটো আমি কল্পনাই কৰিব নোৱাৰো ইতিমধ্যে আমি কিছু কৈছো অনুগৈছো কিন্তু এতিয়া যিটো কথা হৈছে আমাৰ সাধাৰণ মানুহ বা আজি বিশ্বৰ বহুত মানুহে জানিব খোজে যে ৰাছিয়াই হে আক্ৰমণ কিয় কৰিছে আৰু ইউক্রেনে এতিয়াও সৰেণ্ডাৰ নকৰাকে কম শক্তি লৈ কেনেকে ৰাছিয়াক প্ৰতিৰোধ কৰি থাকিবলৈ পাৰিছে বা ৰাছিয়ানো কিয় একেদিনৰ ভিতৰতে বা এসপ্তাহৰ ভিতৰতে ইউক্রেনখন তছনছ কৰি দিব খোজা নাই গতিকে এই কথাবিলাকৰ লগত আসলে বিশ্ব কূটনীতিৰ কথা জড়িত হৈ আছে কাৰণ আমি জানো যে সকলো ৰাষ্ট্ৰৰ শত্ৰু মিত্ৰ থাকে গতিকে সকলোৱে জানে যে ইউক্রেনৰ লগত আমেৰিকাৰ সমৰ্থন আছে আৰু এই আমেৰিকাই ইউক্রেনক ব্যৱসায় বাণিজ্য অস্ত্ৰ সৰবৰাহ বা অস্ত্ৰ ব্যৱসায় এইবিলাকক লগত ইউক্রেনৰ লগত আমেৰিকাৰ গভীৰ দীঘলীয়া সম্পৰ্ক থকাটো আচলতে ৰাছিয়া সহ্য কৰিব পৰা নাই কাৰণ ইউক্রেনত বহুত ৰাছিয়ান মানুহ আছে আৰু ৰাছিয়াৰ এটা সময়ত ইউক্রেনৰ স্বাধীন লৈ লগত আছে গতিকে ৰাছিয়াৰ লগত ইউক্রেনৰ এটা জনগোষ্ঠীয় বা মানসিক সম্পৰ্ক আছে যেনেকে আমাৰ আজি মেঘালয়ৰ লগত হওক বা আজি কাখৰিয়া পশ্চিমবংগৰ লগত আমাৰ যেনেকে কিছু সম্পৰ্ক আছে মানসিকভাৱে হওক বা শাৰীৰিকভাৱে হওক তেনেকে ইউক্রেনৰ লগত ৰাছিয়াৰ এটা সম্পৰ্ক আছে কিন্তু ইউক্রেনে কি কৰি আছে যে আমেৰিকাৰ লগত তেওঁলোকৰ বন্ধুত্বটো বেছি বহাই লৈ গ'ল ৰাছিয়াৰ লগত নকৰিলে আৰু ইউক্রেনত যিমান অস্ত্ৰ-শস্ত্ৰ লাগে তাত যিমান ইণ্ডাষ্ট্ৰিয়েল মেটেৰিয়েলছ লাগে সব আমেৰিকাৰ পৰা আনে আমেৰিকাৰ মুক্ত হস্তে ইউক্রেনক সহায় কৰি আছে আনকি ইউক্রেনক বহুত টকা পইচা দিওঁ আৰ্থিক সাহায্য দিওঁ ইউক্রেনৰ সামৰিক শক্তিটো বৃদ্ধি কৰাত আমেৰিকাই সহায় কৰি আছে যিটো কথা ৰাছিয়াই সহ্য কৰিব পৰা নাই আৰু ৰাছিয়াই বিভিন্ন সময়ত সকিয়নি দি আছে যে তোমালোকে এইবিলাক নকৰিবা আমেৰিকাৰ লগত এই যোগাযোগ নাৰাখিবা কিন্তু ইউক্রেনে সেইটো কৰিব খোজা নাই আৰু তাৰ উপৰিও আমেৰিকাৰ নেতৃত্বত যিটো নাটো বাহিনী আছে যিটো সামৰিক বাহিনী আছে গোটেই বিশ্বত সেই নাটো বাহিনীটো আমেৰিকাৰ অধীনত আছে আৰু সেইটো হ'ল এটা ডাঙৰ সামৰিক শক্তি যিটোৱে আমেৰিকাক বহুত শক্তিশালী কৰি ৰাখিছে কাৰণ সেইটো আমেৰিকাৰ কথামতে উদ্ভৱ কৰে ইউক্রেন যদিও এতিয়ালৈকে নাটোত সোমোৱা নাই কিন্তু সোমাই যাব পাৰে বুলি সেই নাটোৰ লগত ইউক্রেন বাহিনী বা ইউক্রেনৰ সৈন্য সোমাই যাব পাৰে বুলি ৰাছিয়াই ভয় খাই থাকে আৰু যদি সেইটো হৈ যায় তে ৰাছিয়াতকৈও শক্তিশালী এখন সামৰিক দেশ হিচাপে ইউক্রেন পৰিগণিত হ'ব আৰু তাত যিহেতু আমেৰিকা থাকিব গতিকে আমেৰিকা ধনে জনে সৈন্যই সহায় কৰিব গতিকে এই বস্তুটো ব্লক কৰিবৰ বাবে আমেৰিকাৰ লগত সম্পৰ্ক নাৰাখিবৰ বাবে আচলতে এই ভাবুকি ভয় এই আজি যুদ্ধ পৰ্যায়লৈ লৈ গৈছে আৰু এতিয়াও এই যুদ্ধ হোৱাৰ পাছতো ইউক্রেনে এই ষ্টেণ্ডটো ল'ব পাৰিছে বিকজ অফ আমেৰিকাৰ ছাপৰ্ট আমেৰিকাই এতিয়াও নীৰৱে একো মুখেৰে নকলেও যুদ্ধ বন্ধ কৰিব লাগে বুলি কৈ ৰাছিয়াক গৰিহণা দি আছে এই আক্ৰমণৰ বাবে ৰাছিয়াক ৰাষ্ট্ৰসংঘত ভৰ্থনা কৰিছে কিন্তু ভৰ্থনাহে কৰিছে কিন্তু ভিতৰি কিন্তু ইউক্রেনক তেওঁলোকে ছাপৰ্ট দি আছে আৰু ৰাছিয়াক গৰিহণা দি আছে তেনে ৰাছিয়াক দুখ দি আছে এই আমেৰিকা কাষত থকাৰ বাবেই আচলতে ৰাছিয়াই সেই পৰিৱেশলৈ লৈ যাব খোজা নাই যে কিভ বা ইউক্রেনখন নিশাটোৰ ভিতৰতে উৰাই দিওঁ ইয়াৰ পাছত এই যে এটা যিটো যোগসূত্ৰ আচলতে সকলো আমি দেখি আহিছোঁ যে আগতে আমি ৱৰ্ল্ড ৱাৰ ছেকেণ্ডখনতো দেখিছোঁ যে দুখন ৰাষ্ট্ৰৰ মাজত বিভেদটো বাঢ়ি বাঢ়ি এসময়ত গৈ পেলাই বিশ্বযুদ্ধৰ ৰূপ লয় আজি ইউক্রেন আমেৰিকাৰ হৈ আছে হয়তো আৰু ৰাষ্ট্ৰ যদি কাইলৈ সোমাই যায় বেলেগ ৰাষ্ট্ৰ যে আমি ইউক্রেনৰ লগত আছোঁ আমি ইউক্রেনলৈ সেনা পঠাম ছাপৰ্ট যদি দিয়ে কোনো ৰাষ্ট্ৰ ছাপৰ্ট দিয়ে এই ছাপৰ্ট দিওঁতে দিওঁতে গৈ পেলাই এখন বিশ্বযুদ্ধ এখন নতুন বিশ্বযুদ্ধ এখন সূত্ৰপাত হয় আজিলৈকে কোনেও ছাপৰ্ট দিয়া নাই বহুতে কৈছে যে ইউক্রেনক ইৰাণে এই ড্ৰোনকেইটা ইৰাণে পঠাইছে বুলি অভিযোগ উঠিছে আৰু অষ্ট্ৰিয়াই কৈছে যদি সঁচাকৈ ইউক্রেনে কি ইৰাণে পঠাইছে তেন্তে স্পষ্ট প্ৰমাণ দিয়ক এনেকুৱা ধৰণৰ এতিয়া চৰ্চাত আহিছে ড্ৰোনকেইটা ইৰাণতহে আছে বুলি ইৰাণতহে সেইটো উৎপাদন হয় বুলি কোৱা হৈছে এতিয়া পাপৰি কথাটো হৈছে কি আজি যদি ইউক্রেনক কাইলৈ পৰোক্ষভাৱে আমেৰিকাই ছাপৰ্ট দিয়ে যে আমি ইউক্রেনৰ লগত আছোঁ ইউক্রেনলৈ আমি হাজাৰ হাজাৰ আমি সামৰিক বাহিনী পঠাইছোঁ তেতিয়া ৰাছিয়া অলপ দুৰ্বল হৈ যাব তেতিয়া ৰাছিয়াই তেওঁ মিত্ৰ এখন দেশৰ পৰা সমৰ্থন বিচাৰিব তেতিয়া ৰাছিয়াক ছাপৰ্ট দিবলৈ বেলেগ এখন ৰাষ্ট্ৰ আহি যাব ৰাছিয়াৰ মিত্ৰ ৰাষ্ট্ৰ গতিকে এই ইখনে সিখনক ছাপৰ্ট দি দুটা ভাগত বিশ্বখন বিভক্ত হৈ যাব
এই দুটা ভাগত বিভক্ত হৈ যোৱাৰ লগে লগে এটা ইউক্রেনক সমৰ্থন দিয়া একাংশ ৰাষ্ট্ৰ ওলাব ৰাছিয়া সমৰ্থন দিয়া একাংশ ৰাষ্ট্ৰ ওলাব ফলত আজি ধৰক পাকিস্তানৰ বোমা আহি ইণ্ডিয়াত পৰিব ইণ্ডিয়াৰ বোমা গৈ পেলাই ইউক্রেনত পৰিব এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈ যাব কাৰ বোমা ক'ত পৰিব ঠিক নাই আৰু এনেধৰণে সূত্ৰপাত হ'ব সূত্ৰপাত হ'ব বিশ্বযুদ্ধ হ'ব যিটো আমি দ্বিতীয় মহাসমৰ দেখিছোঁ এতিয়া আৰু এটা কথা কোনে আমাৰ ভাৰতৰ ভূমিকা কি কাৰণ ভাৰত এতিয়া ভাৰতটো এখন অন্যতম শক্তিশালী ৰাষ্ট্ৰ যদিও ৰাছিয়া সমান হ'ব পৰা নাই আমেৰিকাৰ সমান হ'ব পৰা নাই চাইনা সমান হ'ব পৰা নাই তথাপিও ভাৰত এতিয়া এখন অন্যতম শক্তিশালী ৰাষ্ট্ৰ এতিয়া বহুতে প্ৰশ্ন কৰে যে ভাৰতৰ ভূমিকা কি হ'ব এই মুহূৰ্তলৈ কিন্তু ভাৰতে গোটেই বিষয়টোত এটা নিৰপেক্ষ ভূমিকা লৈ আছে কাৰণ ভাৰত হ'ল ৰাছিয়াৰ বন্ধু ৰাষ্ট্ৰ আৰু ভাৰতৰ অধিকাংশ অস্ত্ৰ ৰাছিয়াৰ পৰা ক্ৰয় কৰে গতিকে ৰাছিয়াক এতিয়ালৈকে ভাৰতে মুকলিকৈ ধিক্কাৰ দিয়া নাই যে ইউক্রেন আক্ৰমণ আপোনালোকে বন্ধ কৰক বৰং ৰাষ্ট্ৰসংঘত দুবাৰ তিনিবাৰ ভোট হৈছে যে ইউক্রেনৰ লগত কোন আছে ৰাষ্ট্ৰসংঘৰ লগত কোন আছে তাত কিন্তু ইণ্ডিয়া কাৰো পক্ষত ভোট দিয়া নাই তাৰমানে তেওঁলোকে এক কথাত ক'বলৈ গ'লে এটা সুবিধাজনক স্থিতিত ভাৰত এটা ৰৈ আছে তেওঁলোকে আমি ইউক্রেনক ছাপোৰ্ট দিছোঁ বুলি কোৱা নাই ৰাছিয়াক ছাপোৰ্ট দিছোঁ বুলি কোৱা নাই তেওঁলোকে ভোটৰ পৰা বিৰত আছে বিৰত হৈ তেওঁলোকে ৰাছিয়াকো সন্তুষ্ট কৰি ৰাখিব খুজিছে ইউক্রেন বা আমেৰিকাকো সন্তুষ্ট কৰি ৰাখিব যে তোমালোকে মনে মনে আছা ভাল কৰিছা এনেকুৱা এটা পৰিৱেশত ভাৰত আছে গতিকে সেইফালৰ পৰা কিন্তু আন্তঃৰাষ্ট্ৰীয় মহলত ভাৰত কিছু সমালোচনাৰ সন্মুখীন হৈছে কাৰণ ভাৰতৰ দৰে ৰাষ্ট্ৰৰ এনেকুৱা যুদ্ধৰ সময়ত মতামত বা স্থিতিৰ গুৰুত্ব আছে আজি নেপালে কি ভাবিছে ভূটানে কি ভাবিছে ইমান গুৰুত্বপূৰ্ণ নহয় কিন্তু যিহেতু আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভাৰত গুৰুত্বপূৰ্ণ হৈছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আন্তঃৰাষ্ট্ৰীয় নেতা হিচাপে বহুতে স্বীকৃতি দিছে কিন্তু তেনেকুৱা সময়ত এনেকুৱা এটা সময়ত ভাৰত নীৰৱ হৈ থকাটো ভাৰত এটা নিৰপেক্ষ ভূমিকা লোৱাটো বা এটা সুবিধাজনক স্থিতি লোৱাটো কিন্তু বহুতে সহজভাৱে ল'ব পৰা নাই হয়তো যুদ্ধ হ'লে কাইলৈ যদি আমেৰিকাই ইউক্ৰেইনক সহায় কৰিবলৈ আগবাঢ়ে চাইনা যদি আগবাঢ়ে তেনেহ'লে হয়তো ৰাছিয়াই ভাৰতে সহায় কৰিবলৈ বাধ্য হ'ব আৰু সেই ভাৰতৰ ভূমিকা এতিয়াও ঠিক তেনেধৰণে এখন স্পষ্ট ৰূপত ক'ব পৰা বা স্পষ্ট ৰূপত আলোচনা কৰিব পৰা কোনো ছবি নহয় তেওঁলোকে ভাৰতৰ বৈদেশিক মন্ত্ৰী হওক ভাৰতৰ কূটনীতিবিদসকলে আজিলৈকে মুকলিভাৱে কোৱা নাই আমি নিৰপেক্ষ ভূমিকা তেওঁলোকে লৈ আছে যিয়ে নহওক আমি আলোচনা অব্যাহত ৰাখিম কিন্তু সময় যিহেতু চমু বাণিজ্যিক বিৰতি হৈছে গতিকে এইখিনি এটা বিৰতি লৈ লৈছোঁ